নবাকাশৰ কবিতা সূৰ্য মোৰ প্ৰেমিকা নাছিল কাহানিও পাঠ কৰোতা জনাৰ্দন গোস্বামী। সূৰ্য মোৰ প্ৰেমিকা নাছিল কাহানিও এক প্ৰহেলিকা, ব্ৰহ্মপুত্ৰত তাই চুলি মেলি উঠে, পাহাৰবোৰে বেঙা মেলি চাই আকুহি খাব নেকি তাইৰ শৰাই ঘটীয়া উঠন বুকু। হালি জালি থকা নৈপৰীয়া কহুৱা সূৰ্য মোৰ পৰাই আৰম্ভ হৈ মোৰ তাতে শেষ যাৰ জীৱন। ঢেক ঢেকাই হাঁহিব জনা এক নষ্ট নাৰী সূৰ্য। সূৰ্য মোৰ প্ৰেমিকা নাছিল কাহানিও, বিয়লি আৰু পুৱা তাই মোৰ প্ৰতীক্ষাত ছটফটাই, বৰপুখুৰীৰ আকাশতকৈও ওখ গছবোৰৰ আঁৰত দ্বীপৰ বিলৰ পানীৰ চকামকা সেউজীয়াত, নতুবা বৰলৈতৰ উফুন্দা জলতৰংগত মাজে মাজে মহানগৰীৰ সুউচ্চ অট্টালিকাৰ আঁৰৰ পৰাই মোক হাত পাউলে মাতে তাই, বাট বিচৰা এটা চৰাই মই। সূৰ্য মোৰ প্ৰেমিকা নাছিল কাহানিও, যদিও জয়াল জীপাল ৰাতিবোৰে লাজত মুখ টিপি হাঁহে। সূৰ্য মোৰ প্ৰেমিকা নাছিল কাহানিও, সূৰ্যৰ ঘৰ হেৰুৱা প্ৰেমিক মই। ঘাট আমাৰ একেটাই, বাট আমাৰ একেটাই।